এবাৰ বিদেশীৰ গুচৰ ডিটেনচন কেম্পলৈ প্ৰেৰণ বিশ্বনাথ ৰাগৰাকী মহিলা জামুগুৰিহাট আৰক্ষী থানাৰ অন্তৰ্গত ঢলাইবিলৰ নিবাসী ৰামদুলাল শাহৰ পত্নী অমিলা শাহক ডিটেনচন কেম্পলৈ প্ৰেৰণ কৰে সীমান্ত আৰক্ষী ভাৰতীয় হোৱাৰ পিছতো মহিলাগৰাকী কেনেকৈ ডিটেনচন কেম্পলৈ প্ৰেৰণ কৰে তাকে লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া অমিলা শাহৰ পিতা কেশৱ প্ৰসাদ গুপ্তাৰ 1951 চনৰ NRC নাম ঠকাই নহয় তেওঁলোকৰ পৰিয়াল ব্ৰিটিছৰ যুগৰ পৰা অসমত আছিল NRC উন্নীতকৰণ প্ৰক্ৰিয়াৰ প্ৰতি সম্পূৰ্ণ সহযোগ আগবঢ়াই অমিলাই নিজৰ পিতাৰ লিগেচি প্ৰদান কৰাৰ লগতে সম্পৰ্ক স্থাপনৰ বাবে প্ৰতাপগড় চাহ বাগিচা প্ৰাথমিক বিদ্যালয় পত্ৰ প্ৰতাপগড় চাহ বাগিচা জন্মৰ প্ৰমাণ পত্ৰ আৰু পেন কাৰ্ড জমা দিছিল তথাপি তেওঁ সীমান্ত আৰক্ষী বিদেশী বুলি গোচৰ তৰি ডিটেনচন কেম্পলৈ প্ৰেৰণ কৰিছে নিজৰ দেশতে বিদেশী হৈ ডিটেনচন শিবিৰত থাকিবলগা হোৱাত ভুক্তভোগী পৰিয়ালটো এতিয়া চকুৰ পানীৰে বাট নেদেখা হৈছে गुटे परियालर आहिसे मोर मार नामो आहिसे आरो मोर माने जिमान आमार परियालर गुटेटो NRC नाम आसे आर जदि NRC नाम नहय तेतेओ आमी बिहारर पर अहा मानु इंडियन मानु तेतेओ आमी विदेशी नहौ जदि आमी आमार नाम जदि NRC अपडेट नहय तेतेओ आमी विदेशी नहय তা আমাক এটো বিদেশী মোৰ মা কেনেকুৱা বিদেশী বুলি জেললৈ লৈ গৈছে আমি সেই বিদেশী খজুৱা কাণ্ডক আমি সম্পূৰ্ণৰূপে গৰিহণা দিছো আৰক্ষীয়ে এক মিছা অভিযোগ দাখিল কৰিছে আসলতে আৰু বিদেশী ন্যায়াধীকৰণৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াত যে বিখংগতি আছে এই কথা স্পষ্ট হৈছে হে আমি বিচাৰো যে অসম চৰকাৰে এই ক্ষেত্ৰত হস্তক্ষেপ কৰক তেওঁলোকে যি নথিপত্ৰ আছে অমিলা শাহৰ পুনৰ পৰীক্ষণ কৰক পুনৰ পৰীক্ষণ কৰি অতি শীঘ্ৰে যাতে মুক্তি দিয়ে আমি সেই কথাই দাবী জনাইছো